মানবাধিকার সংগ্রাম সমিতি চমুকৈ মাছৰ এটা প্ৰতিনিধি দলে সোমবাৰে নগাঁও জিলাৰ বটদ্ৰ সমষ্টিত সংঘটিত হোৱা হত্যাকাণ্ড আৰু থানা জ্বলাই দিয়াৰ ঘটনাস্থলী পৰিদৰ্শন কৰে। মাছৰ প্ৰতিনিধি দলটোৱে নগাঁও জিলাৰ উপায়ুক্ত বিষয়াক এক স্মাৰক পত্ৰ প্ৰদান কৰে আৰু উক্ত থানালৈ গৈ আৰক্ষী বিষয়া আৰু সাংবাদিকৰ সৈতে মত বিনিময় কৰে। পাছত আৰক্ষীৰ হাতত মৃত্যুবৰণ কৰা শফিকুল ইছলামৰ গৃহত উপস্থিত হৈ আৰক্ষী প্ৰশাসনে বুলডোজাৰেৰে ভাঙি পেলোৱা ঘটনা পৰিদৰ্শন কৰে। মাছৰ এই প্ৰতিনিধি দলটোত আছিল মাছৰ কেন্দ্ৰীয় ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক লক্ষ্মী প্ৰসাদ ডেকা, কেন্দ্ৰীয় সদস্য ভৱমণি শইকীয়া, নগাঁও জিলা মাছৰ অধ্যক্ষ নীলৰঞ্জন শৰ্মা, মাছৰ কৰ্মী অপূৰ্ব হাজৰিকা আৰু প্লাবিতা বৰা। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।